নমস্কাৰ, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মই মজিদ। বন্ধুসকল, পলকতে চাওঁ আজি নটা গুৰুত্বপূৰ্ণ খবৰ। প্ৰথমটো খবৰ, ৰাজ্যবাসীলৈ ভাল খবৰ। শীঘ্ৰে অসমৰ লাখ লাখ পৰিয়ালে লাভ কৰিব চৰকাৰী ঘৰ। অসমত 3,04,218 গৃহ নিৰ্মাণৰ লক্ষ্য কেন্দ্ৰীয় চৰকাৰৰ। শীঘ্ৰে অসমৰ লাখ লাখ পৰিয়ালে লাভ কৰিব চৰকাৰী ঘৰ। 3,00,000 লোকে লাভ কৰিব চৰকাৰী ঘৰ। এসপ্তাহতে ৰাজ্যৰ 3,00,000 হিতাধিকাৰীলৈ চৰকাৰী ঘৰৰ আবণ্টন। অসমত 3,04,218 গৃহ নিৰ্মাণৰ লক্ষ্য নিৰ্ধাৰণ কেন্দ্ৰীয় চৰকাৰৰ। যোৱা এসপ্তাহৰ ভিতৰত 3,04,218 লোকৰ নামত চৰকাৰী ঘৰৰ অনুমোদন। যোৱা 9 মাহত 10,00,000 হিতাধিকাৰীক গৃহ আবণ্টনৰ বাবে অনুমোদন দিয়া হৈছে। এই বৃহৎ পদক্ষেপ হাতত লৈছে দেশৰ কেন্দ্ৰীয় চৰকাৰে। পৰৱৰ্তী খবৰ, ৰাজ্যৰ দৰিদ্ৰ লোকলৈ ভাল খবৰ। যিসকল লোকৰ ৰেচন কাৰ্ড নাই তেওঁলোকৰ বাবে ভাল খবৰ। আগন্তুক 7 দিনৰ ভিতৰত কৰিব লাগিব এই কাম। আপোনাৰ ৰেচন কাৰ্ড নাই নেকি? যদি ৰেচন কাৰ্ড নাই তেন্তে আপুনি কেনেকৈ লাভ কৰিব ৰেচন কাৰ্ড, লগতে বিনামূলীয়া চাউল আৰু 5,00,000 টকাৰ সুবিধা চাওঁ আহক। আগন্তুক 7 দিনৰ ভিতৰত আপুনি কৰিব লাগিব এই কাম। নতুন ৰেচন কাৰ্ডৰ বাবে আবেদন বিচাৰিছে চৰকাৰে। আগন্তুক 25 তাৰিখৰ ভিতৰত কৰিব পাৰিব আবেদন। কোনে কেনেকৈ লাভ কৰিব ৰেচন কাৰ্ড চাওঁ আহক। গাঁৱৰ বাসিন্দা যোগাযোগ কৰিব লাগিব গাঁও পঞ্চায়তৰ কাৰ্যালয়ত, আৰু চহৰৰ বাসিন্দাই যোগাযোগ কৰিব লাগিব পৌৰসভাৰ কাৰ্যালয়ত। কোনে আবেদন কৰিব পাৰিব ৰেচন কাৰ্ডৰ বাবে চাওঁ আহক। যিসকল পৰিয়ালৰ বাৰ্ষিক আয় 2.5 লাখ টকাতকৈ কম, অৰ্থাৎ 2,50,000তকৈ কম, সেই পৰিয়ালে ৰেচন কাৰ্ডৰ বাবে আবেদন কৰিব পাৰিব। যাৰ পৰিয়ালত নাই কোনো চৰকাৰী চাকৰিয়াল, আবেদন কৰিবলৈ লাগিব আপোনাক আধাৰ কাৰ্ড। ৰেচন কাৰ্ড থাকিলে বিনামূলীয়া চাউল, কেৰাচিন তেলৰ লগতে লাভ কৰিব 5,00,000 টকাৰ সুবিধা। ৰেচন কাৰ্ডৰ হিতাধিকাৰীয়ে 5,00,000 টকা পৰ্যন্ত লাভ কৰিব চিকিৎসা ব্যয়। এই বৃহৎ ঘোষণা কৰিছে ৰাজ্য চৰকাৰে। পৰৱৰ্তী খবৰ, অতি শীঘ্ৰে গঠন হ'ব পৃথক ক্ষমতাপূৰ ৰাজ্য। নিষিদ্ধ ঘোষিত উগ্ৰপন্থী সংগঠন KLৰ দীৰ্ঘদিনীয়া সংগ্ৰাম সমাপ্তিৰ দিশে নতুন দিল্লীত উপস্থিত KLৰ অধ্যক্ষ জীৱন সিংহ। ইতিমধ্যে নতুন দিল্লীত বাহৰ পাতি আছে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। নতুন দিল্লীত উপস্থিত KLৰ অধ্যক্ষ জীৱন সিংহ। কটকটীয়া নিৰাপত্তা বেষ্টনীৰ মাজত ৰখা হৈছে সশস্ত্ৰ সংগঠনটোৰ অধ্যক্ষগৰাকীক। ইতিমধ্যে দিল্লীতে বাহৰ পাতি আছে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। শান্তি আলোচনাৰ বাবে দিল্লীত উপস্থিত হৈছে KLৰ অধ্যক্ষ জীৱন সিংহ। তীব্ৰগতিত আগবাঢ়িছে পৃথক ক্ষমতাপূৰ ৰাজ্য গঠন প্ৰক্ৰিয়া। দীৰ্ঘদিনীয়া সংগ্ৰাম এতিয়া সমাপ্তিৰ দিশে। এখন পৃথক ক্ষমতাপূৰ ৰাজ্যৰ দাবীত দীৰ্ঘদিনে সহস্ৰ সংগ্ৰাম কৰিছিল জীৱন সিংহই। বন্ধুসকল, তাৰপিছৰ 4 নম্বৰ খবৰটো জনোৱাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট। যদি তেওঁলোকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক, আৰু এনেকুৱা নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। পৰৱৰ্তী খবৰ, ৰাজ্য কপাই যোৱা শিক্ষয়িত্ৰী অৰ্ণময় বৰাৰ হত্যাকাণ্ড আৰু ধৰ্ষণ কাণ্ডৰ গোচৰৰ তদন্তত আৰক্ষীয়ে কৰিছে গাফিলতি। এই কথা স্বীকাৰ কৰিছে DGP ভাস্কৰ জ্যোতি মহন্তই। আৰক্ষীৰ গাফিলতিৰ বাবেই হাৰিগল অৰ্ণময় বৰাৰ হত্যাকাৰী। এই কথা স্বীকাৰ কৰিছে স্বয়ং অসম আৰক্ষীৰ DGP ভাস্কৰ জ্যোতি মহন্তই। শিক্ষয়িত্ৰী অৰ্ণময় বৰা হত্যাকাণ্ডৰ গোচৰত আৰক্ষীৰ গাফিলতিৰ কথা স্বীকাৰ DGP ভাস্কৰ জ্যোতি মহন্তৰ। আদালতৰ ৰায়ৰ বাবে পুনৰ আইনী ব্যৱস্থা লোৱা হ'ব, এই মন্তব্য DGP ভাস্কৰ জ্যোতি মহন্তৰ। অৰ্ণময় বৰা তদন্তত আৰক্ষীৰ গাফিলতি। ঘটনাটোৰ বাবে লগোৱা উচিত আছিল ধাৰা 120/34, কিন্তু আৰক্ষীয়ে লগোৱা নাছিল ধাৰা 120/34। এতিয়া যাতে এনেকুৱা ভুল নহয় তাৰ বাবে অসম আৰক্ষীক সকিয়নি DGP ভাস্কৰ জ্যোতি মহন্তৰ।
পৰৱৰ্তী খবৰ কোভিড ভেকচিন লৈ মৃত্যু হোৱা ব্যক্তিৰ পৰিয়ালক চৰকাৰে 1 কোটিকৈ টকা দিব লাগে এই দাবী এ আই ইউ ডি এফ প্ৰধান মৌলানা বদৰুদ্দিন আজমলৰ কোভিড ভেকচিন লৈ মৃত্যু হোৱা ব্যক্তিৰ পৰিয়ালক 1 কোটিকৈ টকা দিব লাগে প্ৰতিজন ব্যক্তিৰ পৰিয়ালক দিব লাগে এই ধন এয়া আমাৰ পাৰ্টীৰ ডিমাণ্ড চৰকাৰলৈ এই দাবী এ আই ইউ ডি এফ প্ৰধান মৌলানা বদৰুদ্দিন আজমলৰ কোভিড ভেকচিন লৈ মৃত্যু হোৱা ব্যক্তিৰ পৰিয়ালক 1 কোটিকৈ টকা দিব লাগে প্ৰতিজন ব্যক্তিৰ পৰিয়ালক দিব লাগে এই ধন এয়া আমাৰ পাৰ্টীৰ ডিমাণ্ড চৰকাৰলৈ এই দাবী বদৰুদ্দিন আজমলৰ পৰৱৰ্তী খবৰ ফেব্ৰুৱাৰীত অনুষ্ঠিত হ'ব উত্তৰ পূৰ্বাঞ্চলৰ 3খন ৰাজ্যৰ বিধানসভা নিৰ্বাচন নিৰ্বাচন আয়োগে ঘোষণা কৰিলে নিৰ্বাচনৰ দিন ভাৰতীয় নিৰ্বাচন আয়োগে আজি নাগালেণ্ড মেঘালয় আৰু ত্ৰিপুৰা বিধানসভা নিৰ্বাচনৰ দিন ঘোষণা কৰিছে এই 3খন ৰাজ্যত অহা ফেব্ৰুৱাৰী মাহত নিৰ্বাচন অনুষ্ঠিত হ'ব শেহতীয়াকৈ নিৰ্বাচন আয়োগৰ এটা দলে নাগালেণ্ড মেঘালয় আৰু ত্ৰিপুৰা ভ্ৰমণ কৰিছিল আয়োগৰ এই দলটোৱে এই সময়ছোৱাত কেন্দ্ৰীয় সুৰক্ষা বাহিনীৰ সৈতেও যোগাযোগ কৰিছিল এই 3খন ৰাজ্যৰ পৰিস্থিতি পৰীক্ষা কৰাৰ পিছত এতিয়া নিৰ্বাচন আয়োগে নিৰ্বাচনৰ তাৰিখ ঘোষণা কৰিছে ত্ৰিপুৰা মেঘালয় আৰু নাগালেণ্ড বিধানসভাত 60খনকৈ আসন আছে 3খন ৰাজ্যতে সংখ্যাগরিষ্ঠতার বাবে প্রয়োজন 31খন আসনের উল্লেখযোগ্য যে এই 3খন ৰাজ্যৰ বর্তমানৰ চৰকাৰৰ কাৰ্যকাল 15 মাৰ্চত অন্ত পৰিব আজি নিৰ্বাচন আয়োগে ত্ৰিপুৰা মেঘালয় আৰু নাগালেণ্ডৰ বিধানসভা নিৰ্বাচনৰ দিন ঘোষণা কৰিছে সেই অনুসৰি ত্ৰিপুৰাত 16 ফেব্ৰুৱাৰীত মেঘালয় আৰু নাগালেণ্ডত 27 ফেব্ৰুৱাৰীত নিৰ্বাচন অনুষ্ঠিত হ'ব 3খন ৰাজ্যত ভোটগণনা 2 মাৰ্চত অনুষ্ঠিত হ'ব আৰু নিৰ্বাচনৰ ফলাফল ঘোষণা কৰা হ'ব এক সংবাদমেলত মুখ্য নিৰ্বাচনী আয়ুক্ত ৰাজীৱ কুমাৰে কয় শেহতীয়াকৈ নাগালেণ্ড মেঘালয় আৰু ত্ৰিপুৰা ৰাজ্যসমূহ নিৰ্বাচন আয়োগৰ বিষয়াসকলে পৰিদৰ্শন কৰিছিল এই সময়ছোৱাত তেওঁ তাত প্ৰশাসনিক বিষয়াসকলক লগ কৰিছিল আৰু তাৰ পৰা পৰামৰ্শ লোৱা হৈছিল উল্লেখযোগ্য যে চলিত বছৰত মুঠ 9খন ৰাজ্যত ৰাজ্যিক বিধানসভাৰ নিৰ্বাচন অনুষ্ঠিত হ'ব উত্তৰ পূৰ্বাঞ্চলৰ উপৰোক্ত 3 ৰাজ্যৰ উপৰিও কৰ্ণাটক ৰাজস্থান ছত্তীশগড় মধ্যপ্ৰদেশ তেলেংগানা আৰু মিজোৰামত অনুষ্ঠিত হ'ব বিধানসভা নিৰ্বাচন এই 9খন ৰাজ্যৰ বিধানসভা নিৰ্বাচনক 2024ত অনুষ্ঠিত হ'বলগীয়া লোকসভা নিৰ্বাচনৰ ছেমি ফাইনেল হিচাপে দেখা গৈছে এনে পৰিস্থিতিত সকলো দলে এই নিৰ্বাচনৰ বাবে সাজু হৈছে পৰৱৰ্তী খবৰ নেপালৰ পিছত এইবাৰ ইউক্ৰেইনত ভয়ংকৰ হেলিকপ্টাৰ দুৰ্ঘটনা এই শোকাবহ হেলিকপ্টাৰ দুৰ্ঘটনাত প্ৰাণ হেৰুৱালে মন্ত্ৰীসহ 18গৰাকী যাত্ৰীয়ে নেপালৰ শোকাবহ বিমান দুৰ্ঘটনাই বিশ্বজুৰি সৃষ্টি কৰা চাঞ্চল্য মাৰ নাযাওঁতেই আন এক ভয়াৱহ বিমান দুৰ্ঘটনাৰ ঘটনা পোহৰলৈ আহিছে এইবাৰ এই দুৰ্ঘটনা সংঘটিত হৈছে ইউক্ৰেইনত আজি ৰাজধানী কিয়েভৰ পৰা কিছু দূৰত্বৰ ব্ৰফাৰী চহৰত সংঘটিত হেলিকপ্টাৰ দুৰ্ঘটনাত ইউক্ৰেইনৰ গৃহমন্ত্ৰীৰ লগতে 3গৰাকী শিশুসহ 18গৰাকী লোকৰ মৃত্যু হৈছে যাত্ৰীবাহী হেলিকপ্টাৰখনে ব্ৰফাৰী চহৰৰ এক শিশুৰ প্ৰাক প্ৰাথমিক শিক্ষানুষ্ঠান আৰু এটা আৱাসিক অট্টালিকাৰ কাষতে খুন্দা মৰাৰ ফলত এই শোকাবহ ঘটনা সংঘটিত হয় সামাজিক মাধ্যমত ভাইৰেল হৈ পৰা কিছু ফুটেজত এই ভয়াৱহ দুৰ্ঘটনাৰ পাছৰ পৰিস্থিতি দেখিবলৈ পোৱা গৈছে ইউক্ৰেইনৰ আৰক্ষী সেৱাৰ মুৰব্বী ইগৰ ক্লাইমেংকোৱে এক বিবৃতিত কয় যে ব্ৰভাৰীত ৰাজ্যিক জৰুৰীকালীন সেৱাৰ এখন হেলিকপ্টাৰ দুৰ্ঘটনাগ্ৰস্ত হয় বিমান দুৰ্ঘটনাৰ ফলত গৃহ মন্ত্ৰালয়ৰ দায়িত্বত থকা ডেনিছ মানাষ্টিস্কিৰ মৃত্যু হয় বুলি বিবৃতিটোত উল্লেখ কৰা হৈছে ইগৰ ক্লাইমেংকোৱে সদৰি কৰা মতে গৃহমন্ত্ৰী ডেনিছ মানাষ্টিস্কি আৰু তেওঁৰ প্ৰথম উপগৃহমন্ত্ৰী য়েভগেনি য়েনিন দুৱৰে মৃত্যু হয় আনহাতে কিয়েভৰ গৱৰ্ণৰ অলিক্সি কুলোবাই এই দুৰ্ঘটনাত 3 শিশুসহ 18জন লোকৰ মৃত্যু হোৱা বুলি নিশ্চিত কৰে তেওঁ লগতে কয় যে এই দুৰ্ঘটনাত 15টি শিশুসহ 29জন লোক আহত হোৱা বুলি জানিব পৰা গৈছে আহতসকলক প্ৰয়োজনীয় সকলো চিকিৎসা সাহায্য প্ৰদান কৰা হৈছে বুলিও তেওঁ লগতে উল্লেখ কৰে জৰুৰীকালীন সেৱা আৰু অগ্নি নিৰ্বাপক বাহিনীৰ কৰ্মীসকলে দুৰ্ঘটনাস্থলীত উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে বুলিও জানিব পৰা গৈছে উল্লেখযোগ্য যে দুৰ্ঘটনাত প্ৰাণ হেৰুওৱা 42বৰ্ষীয় ডেনিছ মনাষ্টিস্কিয়ে
2021 চনৰ জুলাই মাহৰ পৰা ইউক্ৰেইনৰ গৃহমন্ত্ৰী হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল। ইউক্ৰেইনৰ ৰাষ্ট্ৰপতি ভলোডিমিৰ জেলেনস্কীৰ চৰকাৰৰ গুৰুত্বপূৰ্ণ সদস্য আছিল মনাষ্টিস্কী।